নমস্কার বন্ধু বান্ধৱীসকল, স্বাগতম জানাইছোঁ এজুকেয়াৰ জিকেলৈ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত যি বি এড এণ্ট্ৰেন্স টেষ্ট অনুষ্ঠিত হৈ গৈছিল তাৰ ৰিজাল্ট ইতিমধ্যে ঘোষণা কৰা হৈছে। আপোনালোকে যথেষ্ট অপেক্ষাত আছিল যিসকল পৰীক্ষাৰ্থীয়ে বি এড এণ্ট্ৰেন্স টেষ্টত অৱতীৰ্ণ হৈছিল, ত' তেওঁলোকৰ বাবে আহিছে যথেষ্ট ভাল খবৰ। ইতিমধ্যে ইউনিভাৰ্চিটিয়ে ঘোষণা কৰিছে বি এড এণ্ট্ৰেন্স টেষ্টৰ ৰিজাল্ট। ৰিজাল্ট চাবৰ বাবে jiuportal.in এইটো ৱেবছাইট একচেছ কৰিব লাগিব, গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল পৰ্টেলটো। তাৰপিছত আপোনালোকে জেনেৰেল নটিফিকেশ্যন ছেকশ্যনত আপোনালোকে দেখা পাব ৰিজাল্ট অফ জিউ বি এড চি ই এড 2019। ৰিজাল্ট ডাউনলোড কৰাৰ পিছত আপোনালোকে এটা PDF ফাইল পাই যাব। আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনতো মই লিংক দি দিম, তাত ক্লিক কৰিলে আপোনালোকে এই ফাইলটো পাই যাব। একেটা কমন ফাইলতে গোটেইখিনি ৰিজাল্ট দি দিছে আৰু ইয়াতে আপোনালোকে বেলেগ বেলেগকৈ ৰিজাল্ট বিচাৰিব নালাগে, ইয়াতে আপোনালোকে গোটেইখিনি তথ্য পাই যাব। এতিয়া লিষ্ট কেনেধৰণৰ আছে, মেৰিট লিষ্ট অপেন আছে, OBC MOBCৰ বাবে বেলেগকৈ আছে, SC আছে, ST প্লেন আছে, ST হিল আছে আৰু PWD আছে। আৰু 2 নম্বৰত লিখিছে A4 চাইজৰ কাগজ এখনত তলৰ ইনফৰমেশ্যনখিনি আপোনালোকে লিখি দিব লাগিব এডমিশ্যনৰ সময়ত। এডমিশ্যনৰ ডেট ইনষ্টিটিউট হিচাপত বেলেগ বেলেগ হ'ব, কি কি বিচাৰিছে, এপ্লিকেশ্যন ফৰ্ম নাম্বাৰ, এণ্ট্ৰেন্স ৰোল নাম্বাৰ, নেম অফ দ্য ষ্টুডেণ্ট, ৰেংক ইন মেৰিট লিষ্ট অপেন, ৰেংক ইন কেটেগৰী OBC MOBC SC ST প্লেন ST হিল, ৰেংক ইন PWD, এই গোটেইখিনি তথ্য লাগিব যাৰ ক্ষেত্ৰত যিটো মিলি যায়। চ' ক'লে যে গোটেইখিনিত আপোনালোকৰ কাগজ পত্ৰ ভেৰিফাই কৰিব এডমিশ্যন দিয়াৰ পূৰ্বে। আৰু ৰিজাৰ্ভেশ্যন কেনেধৰণৰ হ'ব, ইয়াতে লিখিছে OBC MOBCৰ বাবে 15%, SC বাবে 7%, ST প্লেনৰ বাবে 10%, ST হিলৰ বাবে 5% আৰু PWD কেণ্ডিডেটসকলৰ বাবে 3% ৰিজাৰ্ভেশ্যন থাকিব। চ' তাৰপিছত এইখিনি কলেজৰ বাবে লিখিছে 5 নম্বৰ পইণ্টটো। 6 নম্বৰ পইণ্টটো, বৰ্তমান কোনকেইখন কলেজত এডমিশ্যনৰ বাবে সুবিধা আছে সেয়া উল্লেখ কৰিছে, 25খন কলেজ ইয়াতে লিখিছে। আৰু তলত কেইখনমান কলেজ দিছে যাৰ এতিয়ালৈকে ভেৰিফিকেশ্যনৰ ৰিজাল্ট অহা নাই, যিটো মানে কলেজৰ বা ইনষ্টিটিউশ্যনৰ NCTৰ কিবা ক্লিয়াৰেন্স বাকী আছে, যি 31 আগষ্টৰ ভিতৰত আহি যাব। চ' তেতিয়া এই কেইখন কলেজো হয়তো আহি যাব আমাৰ লিষ্টত এডমিশ্যনৰ বাবে। চ' যি যি কি নহওক ইয়াতে আমি এনেকৈ চাব পাৰিম, ৰিজাল্ট অৰ্থাৎ মেৰিট লিষ্ট, ছিৰিয়েল নাম্বাৰ, ৰেংক কেটেগৰী, PWD ৰেংক গোটেইখিনি দিয়া আছে, ৰোল নাম্বাৰ, নেম আৰু টোটেল মাৰ্ক কিমান অবটেইন কৰিছে আৰু কাষ্ট কি, এইখন হৈছে অপেন লিষ্ট। তেনেদৰে আপোনালোকে তলৰ পিনে গ'লে OBC MOBCৰ লিষ্ট বেলেগকৈ দেখা পাব, SC ST প্লেন ST হিল PWD সকলোৰে বেলেগ বেলেগ লিষ্ট আপোনালোকে তলত অতি ধুনীয়াকৈ পাই যাব। চ' পোনপ্ৰথমতে যিসমূহ আমাৰ পৰীক্ষাৰ্থীয়ে কোৱালিফাই কৰিছে তেওঁলোকলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আপোনালোকে এডমিশ্যন ল'বলৈ এতিয়া যাব, কিবা কনফিউজন থাকিলে আমাক সুধিব পাৰে। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এনেধৰণৰ ৰেগুলাৰ আপডেটৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি অল ভিডিঅ' ছিলেক্ট কৰিব। ইনফৰমেশ্যনখিনি ইমানেই, ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। থেংক ইউ ছ' মাছ ফৰ ৱাচিং।